Saints. আজি মই আপোনালোকক কেঁচাম কেনেকৈ খায় তাৰ দেখুৱাম। এয়া আপোনালোকে দেখিছে কেঁচাম, ইয়াত প্ৰচুৰ পৰিমাণে চি ভিটামিন আছে আৰু এই চি ভিটামিনে আমাৰ বডীৰ ইমিউনিটি চিষ্টেমটো অৰ্থাৎ ৰোগ প্ৰতিৰোধক ক্ষমতাটো মানে বহুত ডেভেলপ কৰে, যোনে নেকি আমাক আমাৰ যিকোনো ভাইৰাছৰ পৰা আমি বাচিব পাৰিম। ঠিক তেনেকৈ আপোনালোকে যিবিলাক নেমু টেঙা খায় বা মৌচুম্বী খায়, অৰেঞ্জ খায়, ঠিক তেনেকৈ যিকোনো টেঙাজাতীয় ফলতে অৰ্থাৎ টেঙাত মানে প্ৰচুৰ পৰিমাণে চি ভিটামিন আছে। গতিকে আপোনালোকে এই মহামাৰীৰ সময়ত প্ৰচুৰ পৰিমাণে চি ভিটামিন খাই থাকক। নেমু টেঙা খাওক, মৌচুম্বী খাওক, অৰেঞ্জ খাওক। অৰেঞ্জ যেতিয়া নাপায় ছিজন নাই, গতিকে আপোনালোকে এতিয়া কেঁচা আমৰ ছিজন, কেঁচা আম খাওক। কেঁচা আমত প্ৰচুৰ পৰিমাণে চি ভিটামিন আছে। পকা আম খালেও হ'ব। এতিয়া মই আপোনালোকক কেঁচা আম খুৱাম, এইটো আপোনালোকে খাবাৰটো ওলাই আপোনালোকক দেখাই আছোঁ মই। কেঁচা আম খাওক বন্ধু আৰু নিজক নিজে সুস্থ থাকক। এই মহামাৰীৰ চলি আছে, আপোনালোকে দেখিছে কৰোণা মহামাৰীৰ সংহাৰ চাৰিওপিনে চলি আছে পৃথিৱীত। গতিকে এতিয়া আপোনালোকে আমি নিজে নিজে বাচিব লাগিব আৰু এনেকুৱা ভাইৰাছ হয়তো আগলৈ আৰু 100 বছৰ পিছলৈও থাকিব আৰু আগতেও আছিল। এই ভাইৰাছৰ লগতে আমি থাকিব লাগিব যুদ্ধ কৰি। আমি আমাৰ ইমিউনিটি চিষ্টেমটো, ৰোগ প্ৰতিৰোধক ক্ষমতাটো ডেভেলপ কৰিব লাগিব, উন্নত কৰিব লাগিব। সদায় এক্সাৰচাইজ কৰক, আপোনালোকে দৌৰক, জগিং কৰক, ৱাকিং কৰক, তাৰপিছত এক্সাৰচাইজবিলাক কৰক, যোগা, মেডিটেশ্যন, প্ৰাণায়ামবিলাক কৰক, ব্ৰিডিং এক্সাৰচাইজ, তাৰপিছত প্ৰচুৰ পৰিমাণে চি ভিটামিন খাওক। কেঁচা হালধি ৰাতিপুৱা খালী পেটত চবাই চবাই খাব একটুকুৰ, আকৌ ৰাতি হোৱাৰ আগতে এক চামুচ হালধি পাউডাৰ, এগিলাচ পানী আপোনালোকে দি গৰম কৰি একদম 5 মিনিটমান বইল কৰিব। বইল কৰি কৰি তাৰপিছত ঠাণ্ডা হ'ব দি সেইটো আপোনালোকে খাব। তাত আপোনালোকে কোনো ধৰণৰ মানে চিনি তিনি বা বেলেগ একো নিদিব, অনলি হালধি আৰু পানী। আৰু এনেকৈ প্ৰচুৰ পৰিমাণে আপোনালোকে এনেকৈ টেঙা খাই থাকক। এতিয়া কেঁচা আমৰ ছিজন, আপোনালোকে আটাই দেখিছে ভিতৰতে কেঁচা আম। এই আমি কভাৰটো নিকা ওলালোঁ, এতিয়া আপোনালোকে চাই থাকক। এইটো আপুনি ঘৰত এনেকৈ সদায় খাওক, আপোনালোকৰ ফেমিলিকো খুৱাওক, গোটেই ফেমিলি মিলি একেলগে খাওক। কেঁচা আমতো প্ৰচুৰ পৰিমাণে চি ভিটামিন আছে, গতিকে আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধকটো ডেভেলপ কৰিবলৈ হ'লে চি ভিটামিন খাবই লাগিব। আমি এনেকুৱা নহয় যে আপোনালোকে বজাৰৰ পৰা টেবলেট আনি খাব চি ভিটামিনৰ, তেনেকুৱা নহয়। কোনো টেবলেট চেবলেট খাব নালাগে, এনেকুৱা ডাইৰেক্ট ৰ অৰ্থাৎ কেঁচা কেঁচা আম, কেঁচা নেমু টেঙা, তাৰপিছত আপোনালোকে কেঁচা হালধি, এনেকুৱা এইবিলাক বস্তু খাই নিজক নিজে সুস্থ থাকক, ষ্ট্ৰং থাকক। আপোনাৰ ইমিউনিটি ষ্ট্ৰং হ'লে আপোনাক কোনো ভাইৰাছে এটেক কৰিব নোৱাৰে, কোনো বেক্টেৰিয়াই এটেক কৰিব নোৱাৰে। ইমিউনিটিটো হ'ল আমাৰ শৰীৰৰ এটা মানে চলজাৰ, সৈনিক, যেনেকৈ আমাৰ ভাৰতবৰ্ষখন বেলেগ খাবলৈ আছে, ঠিক তেনেকৈ ইমিউনিটিটো হ'ল আমাৰ সৈনিক। মানে কোনো ধৰণৰ ভাইৰাছ যদি শৰীৰত প্ৰৱেশ কৰে, তেতিয়া এই ইমিউনিটিয়ে গোটেই মানে ভাইৰাছবিলাকক মাৰি পেলায়। গতিকে আমাৰ ইমিউনিটি প্ৰথম আমি মানে ইমিউনিটিক ষ্ট্ৰং কৰিব লাগে। ইমিউনিটি নিজৰ ইমিউনিটি ৰোগ প্ৰতিৰোধক ক্ষমতা ডেভেলপ কৰিবলৈ হ'লে প্ৰচুৰ পৰিমাণে চি ভিটামিন খাওক। চি ভিটামিন মানে কেঁচা ফলত খাব, মানে আপোনাৰ আম, আৰু এক্সাৰচাইজ কৰক, নিজৰ ডেভেলপ কৰক, ব্ৰিডিং এক্সাৰচাইজ কৰক, লাংচ ষ্ট্ৰং কৰক। কেঁচা মই কেঁচা আম ওলাই আছোঁ, চাই থাকক। আমাৰ আজিকালি মানুহবিলাক মানে ঘৰুৱা নিজৰ যিবিলাক ট্ৰিটমেণ্ট আছিল, আগতো ভাইৰাছটো আগতো আছিলে, 100 বছৰ আগতো আছিলে, মানুহবিলাকে নিজৰ যিটো লোকেল থলুৱা চিকিৎসাবিলাক পাহৰি গৈছে আচলতে। এই থলুৱা চিকিৎসাবিলাক এতিয়া আহি আছে। আজিকালি মানুহবিলাক কিবা এটা হ'লেই লগালগ টেবলেট এটা আনিলে খালে। গতিকে আপোনালোকে অলপ পুৰণি জামানাৰ আমাৰ এইবিলাক যিবিলাক থলুৱা বস্তু এইবিলাক খাওকচোন। কেঁচা আম খাওক, এতিয়া আমৰ ছিজন, আমৰ বতৰ, কেঁচা আম খাওক। ইয়াত প্ৰচুৰ পৰিমাণে চি ভিটামিন আছে। এতিয়া পাইনএপল আনাৰসৰো ছিজন, আনাৰস ওলাইছে মাৰ্কেটত, আনাৰস খাব, তাতো চি ভিটামিন আছে। যিকোনো টেঙাজাতীয় বস্তুতে, টেঙাজাতীয় ফলতে আপোনাৰ চি ভিটামিন আছে।
সি ভিটামিন আমি এনেকৈ নহয় যে অকল যে মানে অরেঞ্জে খাব লাগিব, কমলা টেঙা খাব লাগিব, এনেকুৱা নহয়। আপোনালোকে সি ভিটামিন যিকোনো ফৰ্মত খাব পাৰে, কিন্তু ৰ খাব, কেঁচা খাব। মোৰ এইটো আপোনালোকে মানি চলক, চাব আপোনালোকে কিমান সুস্থ থাকে। মোৰ এতিয়া অলমষ্ট মোৰ 50 বছৰ বয়স। মই সদায় 1 ঘণ্টা মই সদায় দৌৰোঁ, এক্সাৰচাইজ কৰোঁ, কেঁচা এইবিলাক খাওঁ, সদায় খাওঁ। মোৰ ৰুমত আপুনি দেখিব মই কেঁচা কিয় চবাই চবাই খাই থাকোঁ। কেঁচা গাজৰ খাওঁ, কেঁচা মটৰ খাওঁ। মটৰ খাব আপোনালোকে, মটৰত প্ৰচুৰ পৰিমাণে সি ভিটামিন আছে। মটৰ মানে যিটো আপুনি বজাৰৰ পৰা কিনি আনে বাকলিটো ওলাই ডাইৰেক্ট ধুই পিনে বঢ়িয়াকৈ খাই দিব কেঁচাই কেঁচাই, তাতো প্ৰচুৰ পৰিমাণে সি ভিটামিন আছে। গতিকে কেঁচা মটৰ খাওক, ব্ৰিডিং এক্সাৰচাইজবিলাক কৰক। ব্ৰিডিং এক্সাৰচাইজ আপোনালোকে ইউটিউবতো পাব, আৰু মোৰো এইটো ফিটনেছ এণ্ড হেলথ চেনেল হয়, এইটোতো আপোনালোকে পাব পাৰে। আৰু নিয়ম কানুন মানি চলক, মাস্ক পিন্ধিব দিছে, মাস্ক পিন্ধক, ঘৰতে থাকক, চেফ থাকক, পৰিয়ালৰ লগত বাহিৰত যাব নালাগে। আজি বেলেগ কাণ্ট্ৰি চাইনাত আপোনালোকে আৰম্ভ হ'ল কৰোণা চাইনাত, এতিয়া চাইনাত কণ্ট্ৰল হৈ গ'ল। গৰম পানী খাওক, অসমৰ আমাৰ চাহ খাওক, লাল চাহ খাই থাকিব, গৰম পানী খাই থাকিব, নিজক নিজে সুস্থ থাকিব। মইতো বাহিৰত ডিউটি কৰোঁ, মই মানে টেবলেট খোৱা মোৰ মনতে নপৰে যে মই কেতিয়াবা কিবা বেমাৰৰ টেবলেট খাইছোঁ। মই কেতিয়াও নাখাওঁ, মানে জ্বৰ হ'লেও নাখাওঁ, হেৰি হ'লেও নাখাওঁ। মই চব মই আয়ুৰ্বেদিক এইবিলাক নিজে নিজে ট্ৰিটমেণ্ট কৰোঁ। লুজ মোশ্যন হ'লে আপোনালোকে মাধুৰী আমৰ কেঁচা কেঁচা পাত, কোমল পাতটো চবাই চবাই খাব, নোহোৱা হৈ বন্ধ হৈ যাব। ঠিক তেনেকৈ আপুনি কেঁচা হালধি খাই থাকিব ৰাতিপুৱা, কেঁচা নহৰু 1 পিচ খাব চবাই চবাই খালী পেটত। মই ৰাতিপুৱা উঠিয়ে ব্ৰাছ কৰি আপোনাৰ 1 পিচ কেঁচা নহৰু আৰু 1 পিচ কেঁচা হালধি চবাই চবাই খাই আগে 1.5 গিলাচ মই গৰম পানী খাওঁ। তাৰপিছত গা চা ধুই যোগা কৰোঁ, প্ৰাণায়াম কৰোঁ, সূৰ্য নমস্কাৰ। আবেলি আকৌ ফিল্ডত যাওঁ, 1.5 ঘণ্টা মই ফিল্ডত মই কটাওঁ, ৱৰ্কআউট কৰোঁ। তাৰপিছত আপোনাৰ খাদ্যবিলাক মই মেক্সিমাম বইল খানা খাওঁ, সেইকাৰণে হয়তো মোৰ এতিয়া মই প্ৰিপেয়াৰ যে নালাগে। শাকবিলাকো মই বইল কৰি খাওঁ, জাষ্ট পানী দিলোঁ, শাক দিলোঁ, ভালকৈ ধুই পিনে কেৰাহীত তাত মই কেঁচা নহৰু কাটি দিলোঁ, আদা দিলোঁ, জলকীয়া দিলোঁ, অলপমান নিমখ দিলোঁ, পিঁয়াজ এটা কাটি দিলোঁ, এনেকৈ বইল কৰিয়ে মই খাওঁ শাকবিলাক। আপোনালোকেও তেনেকৈ খাওকচোন, চাব আপোনালোকৰ হেল্থ কিমান ভাল হ'ব। স্বাস্থ্যই পৰম ধন ভাই, এই স্বাস্থ্য নাথাকিলে একো নাই, টকা পইচা আপুনি লগত লৈ নাযায়। যিমান কোটি টকা থাকিলেও বচাব নোৱাৰিব নিজৰ শৰীৰটো সুস্থ নহ'লে। গতিকে আপোনালোকে আটাইয়ে সেই খাওক, কেঁচা আম খাওক। এতিয়া মোৰ এইটো হৈ গ'ল, চাওক, চাই ল'ব। এতিয়া মই ইয়াত আপোনালোকে দেখাম, মই ইয়াত অকণমান এইটো হৈ গ'ল, দেখিছেনে এইটো আমৰ বৰি। পাৰিলে এইটো চবাই চবাই খাই দিব, বহুত ভাল। এতিয়া মই ইয়াত নিমখ দি আছোঁ, আপোনালোকে চাওক, এয়া অকণমান নিমখ দিছোঁ। তাৰপিছত এইটো কেঁচা জলকীয়া চাওক, এইটো কেঁচা জলকীয়াটো আপোনালোকে দি খাওক, এনেকৈ মচা মহৰি দিয়ে ভালকৈ। ইউ কেন মেক ইট এ স্মল পিচ, সৰু পিচ কৰি জলকীয়াটো ভালকৈ পিচি দিব। ইয়াত মই এতিয়া অকণমান আপোনাৰ দেখিছে এইটো মাষ্টাৰ্ড অইল, সৰিয়হৰ তেল, খাটি সৰিয়হৰ তেল, ইয়াত মই অকণমান খাৰি সৰিয়হৰ তেল দিম। এইয়া চাওক, খাটি সৰিয়হৰ তেল দি ল'ব, দি পিনে ভালকৈ এইটো একদম মোহাৰি ল'ব আমখিনি। ইয়াত আপোনাৰ কেঁচা আম মই হেৰি কৰি চুকি ল'লোঁ, তাত কেঁচা জলকীয়া দিলোঁ, নিমখ দিলোঁ, অকণমান মই মিঠা তেল দিলোঁ, পিয়'ৰ একদম খাটি সৰিয়হৰ তেল। এইখিনি খাওক, এতিয়া চাওক আপুনি। কিন্তু টেঙা আম আপোনালোকে ভাত খোৱাৰ পিছত খাব, খালী পেটত নাখাব, খালী পেটত টেঙাটো নাখাব। দুপৰীয়া ভাত খোৱাৰ ঠিক আধা ঘণ্টামান পিছত আপোনালোকে খাব, ঠিক আছে? চাওক মই খাম এতিয়া।
ধুনীয়া, বহুত টেষ্টি। এইবিলাক ছিজনেল বস্তু খাব লাগে। আমি যেতিয়া সৰু আছিলোঁ, স্কুলৰ পৰা আহিয়ে একদম ভাত খাই দৌৰি গৈছিলোঁ এখন সৰু কটাৰী লৈ, গছৰ তলত বহিয়ে আমি কলপটাত লৈ আম টাম খাইছিলোঁ, লেটুক খাইছিলোঁ, জাম খাইছিলোঁ, আনারস খাইছিলোঁ, তাৰপিছত ফুটবল খেলিছিলোঁ। এনেকৈ সেইবিলাক কাৰণতে আমাৰ চাগে ইমিউনিটিবিলাক বহুত ষ্ট্ৰং, আমি বহুত ষ্ট্ৰং এতিয়াও। 50 বছৰ বয়স হ'লেও যেন তেনেকুৱা নালাগে আমাৰ। এতিয়া চাম খাওক আৰু কৰোণাৰ পৰা বচাওক। নট অনলি কৰোণা, এনি টাইপ অফ ভাইৰাছ, যিকোনো ভাইৰাছ বেক্টেৰিয়াৰ পৰা বাচি থাকিব। আপোনালোকে এনেকুৱা চিমটম খাই থাকিলে কেতিয়াও আপোনালোক চৰ্দি জ্বৰ কাহ এইবিলাক বেমাৰে ধৰিব নোৱাৰে, সদায় সুস্থ থাকিব। চি ভিটামিন খাব লাগে, সদায় কনজিউম কৰিব লাগে। স্কিনবিলাক আপোনালোকৰ ৰিংকেলছ এটা সতৰা সতৰি নপৰে চি ভিটামিন খালে, স্কিনটো ভালে ৰাখিব, সদায় ডেকা হৈ থাকিব আপোনালোকে। ঠিক আছে বন্ধু, আপোনালোকে যে মোৰ ভিডিঅ'টো চাই ভাল পায়, মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে এনেকৈ কেঁচা খাওক, এক্সাৰচাইজ কৰক, সুস্থ থাকক, আৰু মহামাৰীৰ পৰা বচক, ঘৰতে থাকক। অ'কে, থেংক ইউ ফৰ ৱাচিং।